ভালপোৱাৰ দস্তাবেজ। কবি জাহ্নৱী কাকতি। পাঠ নৱৰাজন। অনুৰাগ আজিও তোমালৈ একেদৰেই আছে, কিন্তু ভালপোৱাবোৰ ভালপোৱা হৈ নাথাকিল। পৰিস্থিতিৰ অজুহাত দেখুৱাই তুমি যে আঁতৰি গৈছিলা মোৰ পৰা। মনৰ আৱেগবোৰ বান্ধিবলৈ শিকিছিলোঁ ময়ো সেই তেতিয়াৰে পৰা। ভালপোৱা হৈ নাথাকিল এতিয়া। তুমি ভাল পাইছিলা যৌৱন সিক্ত কায়া আৰু শাৰীৰিক সৌন্দৰ্য, আৰু মই ভাল পাওঁ মন আৰু আত্মাৰ সম্পৰ্ক। তুমি ভাল পাইছিলা নাম, প্ৰতিষ্ঠা আৰু ৰাজনীতিৰ সূত্ৰ, আৰু মই ভাল পাওঁ শেৱালি, নিয়ৰ, কবিতা আৰু স্নিগ্ধ জোনৰ শীতলতা। সম্পৰ্কৰ সংজ্ঞা তুমি হয়তো কোনোদিনেই নুবুজিলা, আৰু হয়তো নুবুজিবা কাহানিও। সেয়েতো ভাল পোৱাও এখনি খেল বুলি ভাবিলা। বাৰিষাৰ বৰষুণ জাকৰ দৰে মন গ'লে আহিবা, মন গ'লে গুচি যাবা। হৃদয়খন জানো তেনেকুৱা? তোমাৰ বাবে এদিন মই হেৰুৱাই পেলাইছিলোঁ মোৰ জীৱন আকাশৰ অৰিত সুৰুজ। অথচ তুমি অতি নিৰ্মমভাৱে ফালি পেলাইছিলা প্ৰেমৰ দস্তাবেজৰ প্ৰতিটো পৃষ্ঠা। তেনে কিয় আজি গোট মাৰি বৰফ হোৱা কলিজাটো আকৌ গলাব খুজিছা? দুচকুত চকুত হ'লে তোমাৰ এতিয়াচোন নাজাকে দেহত সেই অনামী শিহৰণ। সৃষ্টি নহয়চোন এতিয়া আৰু তোমাৰ নামত লানি নিচিগা প্ৰেমৰ কবিতা। ভালপোৱা এতিয়া মোৰ বাবে এটি অপ্ৰিয় শব্দ। ভালপোৱাৰ পিছৰে পৰাই যে মোৰ হৃদয়ৰ টান নৰিয়া। তেনে কি সতেনো কওঁ তোমাক মই আজিও ভাল পাওঁ বুলি? হেৰাই যোৱা সময় ঘূৰি আহে জানো কেতিয়াবা? জীৱন নদীৰ তুমি এটি নিষিদ্ধ ঘাট, এতিয়া যে হৃদয়ৰ পৰা হৃদয়লৈ বহুদূৰ বাট।